আজি আমি তোমালোকৰ পঞ্চম শ্ৰেণীৰ পাঠ এটি লৈছোঁ। সেই পাঠটি চাওঁ, কিন্তু পাঠটিৰ নাম আমি ছবিত চাবলৈ চেষ্টা কৰিম, ঠিক আছে? ছাত্ৰ ছাত্ৰীসকল, তোমালোকে দেখিছা যে আমাৰ পাঠ হৈছে পঞ্চম শ্ৰেণীৰ 7 নম্বৰ পাঠ, আৰু পাঠটিৰ নাম হৈছে ভগ্নাংশ আৰু দশমিক ভগ্নাংশ, হয়নে? তাৰপিছত আমি এই পাঠটি আজি চাবলৈ তোমালোকক চেষ্টা কৰোঁ শিকাবলৈ। আজি ক্লাছত কোনো অহা নাই নেকি? কোন কোন আহিছা কোৱাচোন মোক। অ, পিংকী আহিছা, গুড, বহা বহা। ময়ো আহিছোঁ ছাৰ, ৰিংকি। অ, ৰিংকিও আহিছা, গুড, বহা বহা। অ, তোমালোকে দেখিছানে বৰ্ডত, মই দেখুৱাই থৈ দিছোঁ বৰ্ডত, দেখিছা যে আমি আজি কি শিকিম, দশম ভগ্নাংশ আৰু দশমিক ভগ্নাংশ, ঠিক আছে? ভগ্নাংশটো তোমালোকে গমেই পোৱা, আগতে মই তোমালোকক শিকাইছোঁৱেই, হয়নে? হয় ছাৰ। দেখিছানে কিতাপত কি লিখিছে, যে কনতৰ বিদ্যালয়ত বাৰ্ষিক ক্ৰীড়া প্ৰতিযোগিতাত পঞ্চম শ্ৰেণীৰ ছাত্ৰ ছাত্ৰীসকলৰ 4টা দলে আলপনা প্ৰতিযোগিতাত অংশগ্ৰহণ কৰিলে। তো প্ৰতিটো দলে আলপনাৰ মাজত এটাকৈ বৃত্ত অংকন কৰিলে আৰু বৃত্তটোৰ কিছুমান সমান ভাগত ভাগ কৰিলে। এই ভাগবোৰ ৰং কৰোঁতে ৰঙো ব্যৱহাৰ কৰিলে। ৰঙা ৰং ব্যৱহাৰ কৰা অংশ তলত দেখুৱাইছে, দেখিছানে তোমালোকে, চোৱাচোন। হয় ছাৰ, দেখিছোঁ দেখিছোঁ ছাৰ। এতিয়া তোমালোকে কোৱাচোন যে কিতাপখন চাই কিনে কোৱা যে কোনটো দলে কিমান ভাগ কৰি কিমান ভাগত এই ৰঙা ৰংটো দিলে, ঠিক আছে? কোৱাচোন তুমি। অঁ ছাৰ, প্ৰথম দলটোৱে 4 ভাগ কৰি এভাগত ৰঙা ৰং দিছে। গুড, বঢ়িয়া, জানিছা ন ৰিংকি। এবাৰ পিংকিয়ে কোৱাচোন। অঁ ছাৰ, দ্বিতীয় দলে 5 ভাগ কৰি এভাগত ৰঙা ৰং দিছে। ধুনীয়া, জানিছাতো, বঢ়িয়া। এবাৰ আকৌ ৰিংকিয়ে কোৱা। অঁ ছাৰ, তৃতীয় দলে 6 ভাগ কৰি 2 ভাগত ৰঙা ৰং দিছে। ধুনীয়া ছাৰ। চতুৰ্থ দলে 8 ভাগ কৰি 3 ভাগত ৰঙা ৰং দিছে। গুড, তোমালোকে এইটো বুজি পাইছা ন? মই তেনেহ'লে এতিয়া নেক্সট ভাগলৈকে যাওঁ। এতিয়া চোৱা তোমালোকে, আমি যে আগৰ পিছত পাই আহিছিলোঁ, ঠিক তেনে আমি ৰং কৰা অংশবোৰক তলত দিয়া ধৰণেও লিখিব পাৰোঁ। প্ৰথম দলে ৰং কৰিলে 4 ভাগৰ 1 অংশ, দেখিছানে কেনেকৈ লিখিছোঁ? এডাল আঁচ দি কিনে তলত লিখিছোঁ 4, ওপৰত লিখিছোঁ 1 অংশত। এইটো কোৱা হৈছে 4 ভাগৰ 1 অংশ, কাৰণে 4টা ভাগ কৰি যে 1টা ভাগত ৰং দিছিলে, গতিকে ইয়াকে কয় 4 ভাগৰ 1 অংশত। দ্বিতীয় দলে ৰং দিলে 5 ভাগৰ 1 অংশত, হয়নে? তৃতীয় দলে ৰং কৰিলে 6 ভাগৰ 2 অংশত, আৰু চতুৰ্থ দলে ৰং কৰিলে 8 ভাগৰ 3 অংশত, দেখিছানে? এনেকৈ অংশবোৰ লিখে, বুজি পাইছানে নাই? অঁ ছাৰ, পাইছোঁ। ঠিক আছে, তেন্তে আমি কিতাপখনৰ তললৈকে যাওঁ। ইয়াতে দেখিছা তোমালোকে কেইটামান আপেল দেখুৱা হৈছে ন? প্ৰথম আপেলটোত কি কৰিছে, আপেলটোক 2 ভাগ কৰিছে, হয়নে? তাৰপৰা যদি আমি 1টা ভাগ লওঁ, তাক কি বুলি কোৱা হ'ব, 2 ভাগৰ 1। 2 নম্বৰটোত চোৱা যে আপেলটো 4 টুকুৰা কৰিছে ন, 1টা আপেলক। আৰু তাৰপৰা যদি আমি 1 ভাগ লওঁ, মানে 1 পিচ লওঁ, তেতিয়াহ'লে এইটো কোৱা হ'ব 4 ভাগৰ 1। তাৰপিছতো চোৱা 3 নম্বৰটোত যে কেইটা ভাগ কৰিছে আপেলটোক, 6 ভাগ কৰিছে। তাৰপৰা যদি আমি 1 পিচ লওঁ, তেতিয়াহ'লে এইটো কোৱা হ'ব 6 ভাগৰ 1, হয়নে? তাৰপিছত 4 নম্বৰটো চোৱা যে আপেলটোক 8 ভাগ কৰিছে, তাৰপৰা 1 ভাগ যদি লওঁ, এইটোক কি বুলি কোৱা হ'ব, 8 ভাগৰ 1। আচ্ছা, এতিয়া পিংকিয়ে কোৱাচোন যে 3 নম্বৰটোত কিমান ভাগ কৰি কিমান ভাগ কৰা হৈছে, আৰু 1 ভাগ যদি লোৱা হ'ব, এইটো কি বুলি কোৱা হ'ব? হয় ছাৰ, 3 নম্বৰটোত 1টা আপেলক 6 ভাগ কৰা হৈছে, আৰু তাৰপৰা যদি আমি 1 ভাগ লওঁ, তেতিয়াহ'লে কোৱা হ'ব 6 ভাগৰ 1 অংশ, হয়নে ছাৰ? হৈছে, খুব সুন্দৰ, ধুনীয়া, জানিছা। এবাৰ ৰিংকিয়ে কোৱাচোন, 2 নম্বৰটোত কিমান ভাগ কৰি তাৰপৰা 1 ভাগ লোৱাৰ ফলত কি বুলি কোৱা হ'ব? 2 নম্বৰটোত ছাৰ, 1টা আপেলক 4 ভাগ কৰা হৈছে, আৰু 1 ভাগ যদি লোৱা হয়, তাক কোৱা হ'ব 4 ভাগৰ 1 অংশ, হয়নে ছাৰ? হয়, গুড, ধুনীয়া হৈছে, জানিছা। ঠিক আছে, তেন্তে আমি নেক্সট পেজলৈ যাওঁ। ছাত্ৰ ছাত্ৰীসকল, আমি এতিয়া এটা কাগজৰ খেল খেলোঁ আহা। তো বৰ্ডত দেখুওৱা ধৰণে চোৱা যে এটুকুৰা বৰ্গাকৃতিৰ কাগজ লোৱা, কাগজটুকুৰা ভাঁজ কৰি সমানে 2 ভাগ কৰা, কি পালা, দেখিছানে? কাষত পিকচাৰত দেখুৱাই থোৱাই আছে। পিংকি, ৰিংকি, দেখিছানে? হয় ছাৰ, দেখিছোঁ। দেখিছোঁ ছাৰ। গুড, চোৱাচোন, ভাঁজ কৰি পোৱা প্ৰতিটো অংশ ভগ্নাংশৰ ৰূপত পোৱা যায়, হয়নে? পুনৰ আনটো দিশৰ পৰা সমানে আন এটা ভাঁজ কৰা। তো কাগজখনত দেখুওৱা ধৰণে দেখিছানে, কাগজটুকুৰা মেলি দিয়া, দেখিছা? এনেকৈ 4টা সমান অংশ আমি পাম, হয়নে? এতিয়া আচ্ছাদিত অংশ
ভগ্নাংশত দেখিছানে, তাতে এটা কলা দাগ কৰি থোৱা আছে, সেই দাগটোক যদি আমি ভগ্নাংশত প্ৰকাশ কৰোঁ তেতিয়াহ'লে কি হ'ব? এইটো কোৱাচোন পিংকিয়ে কোৱা। হয় গুড, বুজি পাইছা তাৰমানে ন। এবাৰ ৰিংকিয়ে কাষৰ চিত্ৰখনলৈকে চোৱাচোন, তাত কি কৰা আছে আৰু এইটো কি হ'ব এইটো কোৱা। আচ্ছা ইয়াতে পাঁচটা ভাগ কৰা আছে আৰু এটা অংশত ৰং কৰা আছে, তাৰমানে ছাৰ পাঁচ ভাগৰ এক হ'ব নেকি? হয় ধুনীয়া, তাৰমানে বুজি পাইছা ন। ঠিক আছে এতিয়া আমি তাৰ তললৈকে চাওঁ কিনো আছে কিতাপখনৰ। চ' ইয়াতে লিখা আছে যে তলৰ ভাঁজবোৰ চাওঁ আহা। প্ৰথমটোতে পাঁচটা ভাগ কৰিছে আৰু এটা অংশত আচ্ছাদন কৰা আছে, অৰ্থাৎ ৰং কৰা আছে। তো সেইকাৰণে এইটো হ'ব পাঁচ ভাগৰ এক। তাৰপিছৰটোত চোৱা ছয়টা ভাগ কৰা আছে, এইটো হ'ব ছয় ভাগৰ এক। তাৰপিছৰটোত আঠটা ভাগ কৰি এটা ভাগত ৰং কৰা আছে, গতিকে এইটো হ'ব আঠ ভাগৰ এক। ঠিক আছে, এতিয়া তোমালোকে এটা কথা কোৱাচোন মোক, এই ভাগবোৰ যদি অসমান হয়, মানে আমাৰ যে পাঁচটা ভাগ দেখিছা নহয়, পাঁচটা হওক বা ছয়টাই হওক বা আঠটাই হওক, গোটেইকেইটা সমান সমান কৰি থোৱা আছে হয়নে ভাগবোৰ, কিন্তু এই ভাগবোৰ যদি অসমান হয়, অৰ্থাৎ বেলেগ বেলেগ ভাগ হয়, তেতিয়াহ'লে আমি এনেদৰে লিখিব পাৰিমনে? পাঁচ ভাগৰ এক, ছয় ভাগৰ এক, আঠ ভাগৰ এক, ছাৰ সমান নহ'লে লিখিব নোৱাৰিম ছাৰ। হয় বুজি পাইছা তাৰমানে ন, যে আমি সমান হ'লে নহ'লে এনেদৰে লিখিব নোৱাৰিম। ঠিক আছে ছাত্ৰ ছাত্ৰীসকল, ইয়াতে তোমালোকে দেখিছানে যে লিখোৱা হয় বুলি লিখি ইয়াতে কি লিখা আছে, যে আঠ ভাগৰ এক অংশ অৰ্থাৎ এক অষ্টমাংশ হয়নে, আঠটা ভাগ লৈ তাৰ এটা ভাগ ৰং কৰিছে। ঠিক তেনেকৈ এই তলৰ কেইটাত কেইটা ভাগ আছে আৰু কেইটাত ৰং কৰা আছে। তো এইকেইটা কি বুলি কোৱা হ'ব, এইকেইটা তোমালোকে আজি ঘৰত কৰি আহিবা। ঠিক আছে, মই অহা কাইলৈ আকৌ তোমালোকক ক্লাছ ল'ম। তো আজিলৈকে ইয়াতে এৰিছোঁ ছাত্ৰ ছাত্ৰীসকল, আজিলৈকে ইমানতে এৰিছোঁ। আৰু আগলৈকে এই ভিডিঅ'টো চাই থাকিবা তোমালোকে, মই নেক্সট ক্লাছ আকৌ লৈ আহিম এইটো শ্ৰেণী, এইটো মানে পাঠৰে। ঠিক আছে, থেংক ইউ।